বিমল বৰাদেৱে প্ৰদান কৰা গীতাখন লৈ আপুনি এটি গীত নিগৰাওকচোন। ধীৰা ধিন্দিৰি দে ৰে ৰে ধীৰা ধিন্দিৰি ৰে ধীৰা ধিন্দিৰি ৰে ৰে গাদনে নানো ৰে লাখে দুই বেলি গৈ যা কৈ যাব দেখোন লাখে দুই বেলি গৈ যা কৈ যাব দেখোন মনে মোৰ পিয়াক লৈ হেপা পলা বৰষুণ নীলিম নয়নে নয়ন লৈ বুকুতে মূৰ্তি গুজি থৈ হিয়াৰে হিয়াতে খেলি বৰষুণ হিয়াৰে হিয়াতে খেলি বৰষুণ লাখে দুই বেৰি গৈ যাগৈ যাব দেখোন লাখে লাখে মনে মনে পিয়া কাষতে ৰবে ঐ গাতে গায়ে ৰি দিলে দহি গুঠাব চলো তলা নুজোৰে দুটি দেখা ঐ নীলাজ ৰ'দ লৈ যায় নিজানে নিজানে মৰমে হানিছে আবেগৰে জীয়া ধন ধীৰা ধিন্দিৰি ৰে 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 ধীৰা ধিন্দিৰি ৰে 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 ধীৰা ধিন্দিৰি ৰে ৰে ডালিলে লাডনে লাখে দুই বেলি গৈ যাগৈ যাব দেখোন। সংগীতৰ প্ৰতি বহু আগ্ৰহী, গান গাই ভাল পোৱা, সংগীতৰ কোনো শিক্ষা নথকা এজনক সাংস্কৃতিক বিভাগৰ মন্ত্ৰী বিমল বৰাদেৱে গীতাৰখন এখন উপহাৰ হিচাপে ভাস্কৰ ফুকনক প্ৰদান কৰিছে। এই ক্ষেত্ৰত আমিও বিমল বৰাদেৱক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেখেতো যাতে আশা পূৰ্ণ হওক, ভাস্কৰ ফুকনো যাতে সংগীতৰ ক্ষেত্ৰত আগবাঢ়ি যাওক তাৰে কামনা কৰিছোঁ। ধন্যবাদ।